এই বন্ধুসকল আকৌ এবাৰ নমস্কাৰ জনাই মোৰ চেনেল ITI থেৰাপিলৈ আপোনালোকক স্বাগতম কৰিছোঁ। তো আপোনালোকে যদি মোৰ চেনেলটো পোনপ্ৰথমবাৰৰ বাবে চাই আছে, চেনেলটো ছাবস্ক্ৰাইব, লগতে ভিডিঅ'বোৰ ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি কিবা কমেণ্টত সুধিব লগা আছে তেতিয়াহ'লে কমেণ্টত সুধিব। তো আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ 2019 চনৰ পেপাৰত, মানে ফিটাৰ পেপাৰত কি কি ৱৰ্কশ্বপ কেলকুলেশ্যনৰ কুৱেশ্যন আহিছিলে সেইটো আমি বিশেষকৈ আলোচনা কৰিম। লগতে কুৱেশ্যন এনচাৰবিলাক ধুনীয়াকৈ কৈ যাম। আপোনালোকে ভালদৰে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব আৰু লগতে শ্বেয়াৰ কৰি দিব। ঠিক আছে, পোনপ্ৰথমতে আহিছোঁ আমি প্ৰশ্নটো লৈ দি ইউনিট নিউটন মিটাৰ পাৰ ছেকেণ্ড ইজ অলছ' কল্ড। অপশ্যন ৱাট 1 নম্বৰ আছে, 2 নম্বৰ জুল, 3 নম্বৰ পাস্কেল আৰু 4 নম্বৰ কেলভিন। ঠিক আছে, এইটো কুৱেশ্যন মই মোৰ আগৰ ভিডিঅ'টোত কৈছোঁ। তো আপোনালোকে আগৰ ভিডিঅ'টো ডেছক্ৰিপশ্যনত গৈ লিংকটোত ক্লিক কৰি আপোনালোকে চাব পাৰে, তাতে গম পাই যাব। ঠিক আছে, তাৰপিছত আছোঁ নেক্সট কুৱেশ্যন 1 kg ৱেইট ইজ ইকুৱেল টু অপশ্যন 1 9.8 নিউটন, অপশ্যন 2 9.8 কিলো নিউটন, অপশ্যন 3 10.5 নিউটন, অপশ্যন 4 10.5 কিলো নিউটন। ঠিক আছে, 1 kg ৱেইট মানে কি কৈছে আপোনাৰ 1 kgটো হৈছে আপোনাৰ মাছটো বেলেগ আৰু আপোনাৰ ৱেইটটো বেলেগ। আপোনালোকে সেইটো মনত ৰাখিব। 1 kg ইনটু 9.8 মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ, মানে 9.8 মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰটো কি আমাৰ গ্ৰেভিটেশ্যনেল ফ'ৰ্চটোৰ কথা কৈছে। ঠিক আছে, তো আপোনাৰ 9.8 kg মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ মানে কিমান? কেজি মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ মানে হৈছে নিউটন। ঠিক আছে, তো আপোনাৰ ইয়াৰ শুদ্ধটো কি হ'ব আপোনাৰ 9.8 নিউটন। তাৰপিছত আহিছোঁ আমি নেক্সট কুৱেশ্যনলৈ। নেক্সট কুৱেশ্যনত কি আছে, ফাইণ্ড দি ফ'ৰ্চ অফ ট্ৰেইন হেভিং মাছ অফ 1500 kg এণ্ড ইট ইজ ৰানিং উইথ ভেলচিটি 30 মিটাৰ পাৰ ছেকেণ্ড ইন 12 ছেকেণ্ড। তো অপশ্যনকেইটা আছে 1500 নিউটন, 2 নম্বৰ 3500 নিউটন, 3 নম্বৰ 3750 নিউটন আৰু 4520 নিউটন। তো ঠিক আছে, আপোনালোকে জানে যে ফ'ৰ্চ ইকুৱেল টু মাছ ইনটু এক্সেলাৰেশ্যন। ঠিক আছে, ইয়াতে মাছ কিমান দিছে 1500 kg আৰু আপোনাৰ এক্সেলাৰেশ্যনটো ওলাব লাগিব। ভেলচিটি দিছে 30 মিটাৰ পাৰ ছেকেণ্ড আৰু টাইম দিছে কিমান 4 ছেকেণ্ড। তো আমাৰ F ইজ ইকুৱেল টু MA, মাছ ইনটু এক্সিলাৰেশ্যন। ঠিক আছে, তো আমাৰ ভেলচিটি এক্সেলাৰেশ্যন কিমান হ'ব V/T, ভেলচিটি আপন টাইম। ঠিক আছে, 30 মিটাৰ পাৰ ছেকেণ্ড ডিভাইডেড বাই 12, মানে আপোনাৰ এইফালে হ'ল 30 মিটাৰ পাৰ ছেকেণ্ড ডিভাইডেড বাই 12 ছেকেণ্ড। তো আমি এইফালে ইয়াতে মাছটো পাতিম, এমৰ জেগাত কিমান আছে আমাৰ 1500 kg ইনটু এক্সিলাৰেশ্যন কিমান 30/12 মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ। তো আমাৰ শুদ্ধ উত্তৰটো কিমান ল'ব আমাৰ 3750 kg মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ। কেজি মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ মানে কিমান আপোনাৰ নিউটন। তো 3750 নিউটন, ইয়াৰ শুদ্ধটো 3750 নিউটন। তাৰপিছত আহিছোঁ আমি নেক্সট কুৱেশ্যন 1 জুল ইজ হাউ মাছ আৰ্ক। অপশ্যন 1 8.9 9.8 10⁵ 10⁵7। তো আমাক কি কৈছে 1 জুল আমাৰ কিমান আৰ্গৰ সমান সুধিছে। ঠিক আছে, জুলটো হৈছে আমাৰ SI ইউনিট, ৱৰ্কৰ SI ইউনিট জুল। ঠিক আছে, জুল MKS ছিষ্টেমত। আৰু আপোনাৰ যদি CGS ছিষ্টেম মানে চেণ্টিমিটাৰ গ্ৰাম ছেকেণ্ড, CGS ছিষ্টেমত আমাৰ ৱৰ্কৰ ইউনিটটো কি আৰ্গ। ঠিক আছে, তো ইয়াতে আমাৰ যদি আমি চাওঁ ৱৰ্ক ইজিকেলটো কিমান ফ'ৰ্চ ইনটু ডিছপ্লেচমেণ্ট। এইটোতো চবেই জানে, ফ'ৰ্চ ইনটু ডিছপ্লেচমেণ্ট মানে ৱৰ্ক। তো 1 জুল ইজিকেল টু 1 নিউটন ইনটু 1 মিটাৰ হয়। ঠিক আছে, তাৰপিছত যদি চাওঁ আমি 1 নিউটন মানে কিমান 1 নিউটন মানে হ'ল আপোনাৰ 1 kg মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ ইনটু 1 মিটাৰ। তো এইকেইটা আমি মানে কনভাৰ্ট কৰিম। 1 kg মানে 1000 গ্ৰাম আৰু এইফালে মিটাৰটো আছে ইনটু 1 মিটাৰ মানে হ'ল 100 চেণ্টিমিটাৰ অব্লিক মিটাৰ স্কুৱাৰ ইনটু 1 মিটাৰ মানে 100 চেণ্টিমিটাৰ। তো ইকুৱেল টু 1000 মানে হ'ল 10 কিউব গ্ৰাম ইনটু 10 স্কুৱাৰ চেণ্টিমিটাৰ ইনটু 10 স্কুৱাৰ চেণ্টিমিটাৰ। তো সমান কিমান হ'ব আপোনাৰ 10 কিউব ইনটু 10 স্কুৱাৰ ইনটু 10 স্কুৱাৰ গ্ৰাম চেণ্টিমিটাৰ স্কুৱাৰ পাৰ ছেকেণ্ড স্কুৱাৰ। তো আমাৰ এইকেইটা ওপৰকেইটা যেতিয়া প্লাছ হৈ যাব ইনটু কৰাৰ পিছত 10⁵7 গ্ৰাম চেণ্টিমিটাৰ স্কুৱাৰ পাৰ ছেকেণ্ড স্কুৱাৰ। চৰি, পাৰটো দিব ৰৈ গৈছে মোৰ, অব্লিকটো দিব। ঠিক আছে, তো ইয়াকে আমাৰ 10⁵7 আৰ্ক বুলি কোৱা হয়। বুজি পালে? তো 1 জুল ইজ ইকুৱেল টু 10⁵7 আৰ্ক। তাৰপিছত আহিছোঁ নেক্সট কুৱেশ্যন, sin 90 ডিগ্ৰী মাইনাছ থিটা ইজ ইকুৱেল টু কিমান
অপশ্যন 1 cos থিটা 90 ডিগ্ৰী cos থিটা sin থিটা sin 90 ডিগ্ৰী cos 90 ডিগ্ৰী তো আমাৰ sin 90 ডিগ্ৰী মাইনাছ থিটা ইজ ইকুৱেল টু cos থিটা যদি আমাৰ cos 90 ডিগ্ৰী মাইনাছ থিটা হয় তেতিয়া অপশ্যন কি হ'ব 2 sin থিটা ঠিক আছে আৰু sin 90 ডিগ্ৰী আৰু sin 90 ডিগ্ৰী মানে কি sin 90 ডিগ্ৰী মানে হ'ল 1 sin 90 ডিগ্ৰী ইজ ইকুৱেল টু 1 আৰু যদি আমাৰ cos 90 ডিগ্ৰী হয় cos 90 ডিগ্ৰী সমান কিমান cos 90 ডিগ্ৰী মানে হ'ল 0 তাৰ পিছত আছে নেক্সট কোৱেশ্চন পাৱাৰ ফেক্টৰ ইজ ইকুৱেল টু অপশ্যন 1 cos phi অপশ্যন বি অপশ্যন 2 cos থিটা অপশ্যন 3 sin phi আৰু অপশ্যন 4 tan phi ঠিক আছে পাৱাৰ ফেক্টৰ মেইন কেছ পাৱাৰ ফেক্টৰটো আমাৰ ইলেক্ট্ৰিকেলৰ লগত জড়িত আপোনালোকে জানিব লাগে পাৱাৰ ফেক্টৰ মানে হ'ল cosine angle between voltage and current ঠিক আছে ভোল্টেজ আৰু কাৰেণ্টৰ কোসাইন এংগলটোকে আমি কি বুলি কওঁ পাৱাৰ ফেক্টৰ বুলি কওঁ আৰু আমি কিহেৰে ডিনোট কৰোঁ cos phi ৰে মনত ৰাখিব আৰু এসি কাৰেণ্টৰ কথা কৈছোঁ কোসাইন এংগল বিটুইন ভোল্টেজ এণ্ড কাৰেণ্ট এসি ইয়াক আমি কিহেৰে ডিনোট কৰোঁ cos phi ৰে মনত ৰাখি যাব তাৰপিছত আহিছোঁ নেক্সট কুৱেশ্যন 1 watt ইজ ইকুৱেল টু 1 watt মানে কিমান 1 watt মানে হ'ল 1 ভোল্ট ইনটু 1 এম্পিয়াৰ মনত ৰাখি যাব এইটো 1 watt মানে 1 ভোল্ট ইনটু 1 এম্পিয়াৰ অপশ্যন নম্বৰ 1 আৰু আমাৰ ওৱাটটো কি ওৱাটটো হৈছে আমাৰ ইলেক্ট্ৰিকেল মানে কি ধৰক ওৱাটটো কিহৰ একক জানেনে আপোনালোকে ওৱাটটো হৈছে আমাৰ ইলেক্ট্ৰিকেল পাৱাৰৰ ইউনিট মনত ৰাখি যাব ইলেক্ট্ৰিকেল পাৱাৰ ইউনিট হ'ল ওৱাট ঠিক আছে আহিব পাৰে এইটো কুৱেশ্যন আৰু তাৰপিছত আছে কুৱেশ্যন 1 কিলোৱাট আৱাৰ ইজ ইকুৱেল টু কিমান 746 horse power 7.46 horse power 1.34 horse power 12.4 horse power তো আমাৰ 1 কিলোৱাট আৱাৰ ইজ ইকুৱেল টু 1.34 horse power মনত ৰাখি যাব কিছুমানে ডাইৰেক্ট 746 বুলি ভাবে এবাৰ মনত ৰাখি থৈ দিয়ে না 746 আপোনালোকে মনত ৰাখি থব 1 কিলোৱাট ইজ ইকুৱেল টু 1.34 horse power তাৰপিছত আহিছোঁ নেক্সট কুৱেশ্যন চিম্বল অফ মেগাৱাট ইজ ডেনোটেড বাই MW MG KWH MVA তো মেগাৱাট আমি কিহেৰে ডেনোট কৰোঁ কেপিটেল M আৰু W ৰে আমি মেগাৱাটক চিম্বলটো দিওঁ মনত ৰাখি যাব মেগাৱাট MW কেপিটেল MW চকুৰে চাই যাওঁতে এবাৰ মাথাত সোমাই ল'ব ঠিক আছে তাৰপিছত আহিছোঁ আমি নেক্সট কুৱেশ্যনত কি আছে ইফ x plus 1/x equal to 8 sorry 8 to দিয়া নাই ইয়াতে দেন ফাইণ্ড দি ভেলু অফ x স্কুৱেৰ প্লাছ 1/x স্কুৱেৰ অপশ্যন 1 নম্বৰ অপশ্যন আছে আপোনাৰ 16 2 নম্বৰ 64 3 নম্বৰ 62 আৰু 4 নম্বৰ 66 তো ইয়াৰ শুদ্ধটো কোনটো হ'ব ঠিক আছে তো আমি যদি পোনপ্ৰথমতে x plus 1/x equal to 8 আৰু দুফালে যদি আমি হোল স্কুৱেৰ কৰি দিওঁ হোল স্কুৱেৰ কৰি দিলে কি হ'ব হোল স্কুৱেৰ কৰি দিলে এফালে হ'ব আপোনাৰ 64 আৰু এফালে হ'ব x plus 1/x হোল স্কুৱেৰ তো সমান x স্কুৱেৰ প্লাছ 1/x স্কুৱেৰ প্লাছ twice x into 1/x equal to 64 x square plus 1/x square plus 2 into x to কটাকটি যাব থাকিব 2 সমান 64 তো x square plus 1/x square is equal to 64 minus 2 সমান কিমান হ'ব x square plus 1/x square is equal to 62 তো আমাৰ এই শুদ্ধটো হৈছে 62 ঠিক আছে তাৰ পিছত আছে নেক্সট কোৱেশ্চন সাইজ অফ এ ৰেক্টেঙ্গুলাৰ ওয়ার্কপিস 25 into 10 cm ফাইন্ড দ্য এৰিয়া অফ ওয়ার্কপিস এৰিয়া উলিয়াব দিছে তাৰ ৰেক্টেঙ্গুলাৰ আমাৰ এৰিয়া মানে কি লেংথ ইনটু ব্ৰেথ ইজ ইকুৱেল টু 25 into 10 cm স্কয়াৰ ইজ ইকুৱেল টু সমান কিমান হ'ব 250 cm স্কয়াৰ তো শুদ্ধটো কি আমাৰ অপশ্যন নম্বৰ 3 250 cm স্কয়াৰ এইবিলাক সব ওয়ার্কশপ ক্যালকুলেশনৰ পৰা আহিছে মনত ৰাখিব আপোনালোকে এনেকুৱা কোৱেশ্চন আহিব তাৰ পিছত আহিছো নেক্সট কোৱেশ্চন হোৱাট ইজ দি এম্পিৰিকেল ৰিলেশ্যন বিটুইন ৰেডিয়াছ এণ্ড দি ডায়ামিটাৰ অফ এ সাৰ্কেল ঠিক আছে পোনপ্ৰথমতে মনত ৰাখক এইটো হ'ল এটা সাৰ্কেল তাৰ ডায়ামিটাৰ হ'ল d আৰু r হ'ল ৰেডিয়াছ r ইজ ইকুৱেল টু কিমান d/2 ৰেডিয়াছ সমান কিমান হয় ডায়ামিটাৰ বাই 2 তো ইয়াৰ শুদ্ধ অপশ্যন হৈছে 1 নম্বৰ d/2 তাৰ পিছত আহিছো নেক্সট কোৱেশ্চন ৰেশিও অফ 25 এণ্ড 5 ইজ ইকুৱেল টু 25:5 ইজ ইকুৱেল টু 5:1 তো আমাৰ শুদ্ধটো কিমান হ'ব অপশ্যন নম্বৰ 4 5 তাৰ পিছত আহিছো নেক্সট কোৱেশ্চন cot θ ইজ ইকুৱেল টু কিমান cot θ ইজ ইকুৱেল টু cos θ বাই sin θ যদি আমাক tan θ সোধে tan θ সুধিলে আমি কি বুলি ক'ম sin θ বাই cos θ মনত ৰাখি যাব তাৰ পিছত আহিছো আমি নেক্সট কোৱেশ্চন Young's modulus is related with which one of the following stress only stress and strain both no option is correct stress আৰু strain দুটাতে আমাৰ ৰিলেটেড হয় Young's modulus তো আমাৰ অপশ্যন নম্বৰ 3 টো শুদ্ধ হ'ব
য়াংছ মডুলাছ মানে কি জানেনে আপোনালোকে? য়াংছ মডুলাছক আমি ৱাইৰে মানে হেৰি কৰোঁ, চিম্বল দিওঁ। য়াংছ মডুলাছ মানে হ'ল লংগিটিউডিনেল ষ্ট্ৰেছ বাই লংগিটিউডিনেল ষ্ট্ৰেইন। ষ্ট্ৰেছ আৰু ষ্ট্ৰেইন এই দুটা চেপ্টাৰ মানে এই দুটা বস্তু আপোনালোকে ভালদৰে চাব। ষ্ট্ৰেছ আৰু ষ্ট্ৰেইন দুটা কি কি মই ইয়াত ভিডিঅ'টোত বেছি দীঘল নকৰোঁ, আপোনালোকে চাই ল'ব কিতাপত, ঠিক আছে। তাৰপিছত আহিছোঁ আমি নেক্সট কুৱেশ্যন। নেক্সট কুৱেশ্যনত কি আছে? ফাইণ্ড দি ভেলু অফ এক্স ইন দি ৰেচিঅ' অফ 25:5 আৰু x:10, ঠিক আছে। উত্তৰ কি আছে? 30, 40, 50 আৰু 125, ঠিক আছে। 25/5 সমান x/10, তাৰমানে কিমান হ'ব? 5x = 25 × 10, তো x = কিমান হ'ব? 25 × 10 / 5, তাৰমানে কিমান হ'ব? 5ৰে কটা গ'ল 10ক দুবাৰ বা 25কো কাটিব পাৰি, 5ৰে 2, 2 25 50, তো আমাৰ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 50। তাৰপিছত আহিছোঁ আমি নেক্সট কুৱেশ্যন। নেক্সট কুৱেশ্যনত কি আছে? এ বডি ইজ মুভিং অন আৰ্থ, হোৱাট উইল বি দি ফৰ্মুলা টু ফাইণ্ড আউট ইটছ মোমেণ্টাম? মোমেণ্টামৰ ফৰ্মুলাটো সুধিছে যদি আমাৰ বডিটো আৰ্থত মুভিং হয়, তো আপোনালোকে ইয়াৰ ফৰ্মুলাটো আপোনালোকে কমেণ্টত জনাব, আৰু ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব।